for time long, call for my life. Oh,
Oh,
gratitude and regards to everyone present here, especially the organizers of today's event, for making me a part of this beautiful event. Then I said I will definitely be present on this day. Corona. আজি যেটো দিন মই যেহেতু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যে সৰুৰে পৰা এইখন স্কুলৰ প্ৰতি এটা স্পেচিয়েল কৰ্ণাৰ আছে মোৰ হৃদয়ত আই হেভ এ স্পেচিয়েল কৰ্ণাৰ ইন মাই হাৰ্ট সো ৱেন শ্বি কল্ড মি আই ৱাজ লাইক ৱাও দেটছ এ ভেৰি গুড অপৰচুনিটি টু বি প্ৰেজেণ্ট এমং দি ষ্টুডেণ্টছ এমং দি টিচাৰ্ছ আই অলৱেজ ৱণ্ডাৰ যে কেনেকুৱা হ'ব ছেইণ্ট মেৰিজৰ ভিতৰখন কেতিয়াও দেখা পোৱা নাছিলোঁ সদায় দেখা পাওঁ মেট্ৰিকৰ যেতিয়া ৰিজাল্ট দিয়ে তেতিয়া ছেইণ্ট মেৰিজৰ ষ্টুডেণ্ট ষ্টেণ্ড কৰে সেই কথাবিলাক মোৰ আজি মনলৈ আচলতে খুব আহি আছে খুব ভাল লাগিছে Yeah.
Thank you.
Come on.